Moskar Swagotom Jonaiso, Apunisa ase Duta Hongbad. Dhing Dhorkhon Kando Kopai Goise Somogro Rajjoi Etia Polatok Obosthate Ase Satri Dolobodho Dhorkhon Kandor Onno Dui Obhijukto Gulabuddin Aru Foridul Polatok Dui Obhijukto Bisari Noga Arokhi Obhihat Rakhise Obhijan. Dhing Kandor Dhorkhon Kandor Tinita Dinor Pisoto An Dui Obhijukto Greptar Koribo Noarat Khub Dhoy Porise Sthaniyo Rais Tatha Dol Songothon Arokhi Biruddhe Khubujari Dhorkhon Kari Fasir Dabi Dudin Dhori Uttal Hoi Ase Dhingor Rasmot. There were a treaty in our Hingar Aspatal Protiba Namil Dolhongoton or Gotest on your eyes, or voice a Hodoham Saprohanta on the district Alloy, Hing Botar, Bontorokar, Hintanto Protehako, was a Polato Biobijuktog, Gaptar Nokora Port, Jontar, Kipahan or Birute, Hing Bakir Hojuk, Protipatika Jusi, Sola Juar, Disengarasway. Hingar Dorkit and Abalikar near David on the Stokalin, Onokon Hoseton Nagori, Kar Polato Biobijuktog, Gaptar Nokora Port, Jonta, Biatakiba, Onokon, Ning Sariali, Danti Murtir, Honukot, Onokon, Buhi, Protiba, Hypostopolis, Tanurize. Hinkandok Rajatri Uttal Protibad, they were a Hinkandor Birute, Hati Sung on Solar, Nari Homaja Hibostokori Uttal Protibad, or Hom Likika, Homaro, Homitir, Poop, Hati Sung, Hakaru Dugot, a Protibatika Jusi Rupan Korahoi. Guwahati Mohanagori, GS Roda, Nika Kajala Pro, Boti, Juba Jubotik, Ahalin Prostabe, John Udonda, Jubokor, Bongagor, Hab Moller, Honukote, Ekontar Bahano to Tiu Hai, John Juboke, Jubotikoraki, Protome, Offar Korilas, so has Artoka. যুবতী গৰাকীয়ে ঘটনাৰ ভালকৈ ধৰিব নুৱাৰি পুনৰ সুধা যুবতী গৰাকীক যুৱকজনে বেয়াকৈ ধমক দি সুসৰাই নিয়াৰ ভাবুকি দিলে ইয়াৰ পিছতে যুবতী গৰাকী অফিচাৰ মানুহ মাতি দিয়াৰ কথা কোৱা থাৰ বাহনখনত অহা উদণ্ড যুৱকজন ঘটনাস্থলীৰ পৰা আঁতৰি পলায়ন কৰে যুবতী গৰাকীৰ অভিযোগ অনুসৰি সম্পূৰ্ণ নিচাহক্ত অৱস্থাত আছিল যুৱকজন ফেচবুক পোষ্ট যোগে এই ভয়ংকৰ ঘটনা অৱগত কৰিছে যুবতী গৰাকীয়ে গুৱাহাটীৰ ৰাজপথত সংঘটিত এই ঘটনাই পুনৰবাৰ উদঙালে গুৱাহাটীৰ আইন শৃংখলাৰ প্ৰকৃত পৰিস্থিতি Jorhator, AG, Nursing Humor Honmukha, Dekoraki Jubotik, Hadjonia, Jubokor, Dollar Akromon, Honibare Nika, Sare Dohoboja, Protome Ajon, Jubokor Hote, Kothar, Kotakoti, Torka Torki, Jubokor Dolto, Tarbisote, Jubokjon or Logot, Teon, Logotoka, Juboti, Goraki Kuanki, Akromon Kurile, Jubokor Dolto, Hatana Hondorbo, Jurhataroki Aram Hokorisatonto. উজনি অসমত বহবাস কৰা মিয়া সম্প্ৰদায়ৰ লোকক উজনি এৰাৰ বাবে 7 দিনৰ সময়সীমা বান্ধি দিলে উজনিৰ দল সংগঠনে মিয়াৰ বিৰুদ্ধে জেহাদ ঘোষণা কৰি সংগঠনসমূহৰ সিদ্ধান্তক লৈ শাসক বিৰোধীৰ নেতা মন্ত্ৰীৰ মাজত মতানৈক্যৰ সৃষ্টি হৈছে বিজেপি অসমৰ পৰা মিয়া খেদাব নোৱাৰে বুলি হুংকাৰ দিছে কংগ্ৰেছ বিধায়ক আব্দুৰ ৰশিদ মণ্ডলে অসমৰ পৰা কোনেও মিয়া খেদাব নোৱাৰে বুলি প্ৰত্যাহ্বান জনোৱাৰ পিছতে উজনি অসমত তৎপৰ হৈছে বিভিন্ন জাতীয় দল সংগঠন কর্মহুত্রে উজনি অসমত থকা একাংশ মিয়া সম্প্রদায়ৰ লোকক হকিয়নি দিছে বিভিন্ন দল সংগঠনে ইফালে কংগ্ৰেছী বিধায়ক আব্দুৰ ৰশিদ মণ্ডলৰ প্ৰত্যাহ্বান গ্ৰহণ কৰিছে বুলি বীৰ লাচিত হেনা অসমৰ নেতা শৃংখল সলিহাই মন্তব্য কৰাৰ পিছতে অধিক উজনি মিয়াৰ মাজত উত্তেজনা বিৰাজ কৰিছে জাতীয় সংগঠনসমূহে দিয়া দাবী নিয়ম মানি নচলাসকলৰ বিৰুদ্ধে ব্যৱস্থা লোৱাৰ আনকি হুংকাৰ দিয়া হৈছে উজনি হুতৰটা জাতীয় ইতিমধ্যে সংগঠনে উজনি অসমত কেইবাটাও চৰ্ত বান্ধি ধৰিছে আৰু ইয়াৰ ভিতৰত অন্যতম আছিল উজনি অসমত খিলঞ্জিয়াৰ বাদে বহিৰাগত লোকক যাতে কোনেও মাটি বিক্ৰী কৰিবলৈ নোৱাৰে উজনি অসমৰ পৰা মিয়া খেদি দেখুৱাওক বুলি এদিন পূৰ্বে মন্তব্য কৰা পূব গোৱালপাৰাৰ বিধায়ক আব্দুৰ ৰশিদ মণ্ডলে ভাষ্য সলনি কৰিছে বিধায়কগৰাকীৰ প্ৰত্যাহ্বান কৰি উজনি অসমত মিয়া খেদা অভিযান আৰম্ভ হোৱাৰ লগে লগে বিধায়কগৰাকীয়ে সলনি কৰিছে নিজৰ ভাষ্য মঙ্গলদৈত আৰএছএছ নেতা নৰেন্দ্ৰ হাজৰিকাক আক্ৰমণৰ ঘটনাক লৈ দুৰ্বাৰ আৰএছএছ নেতাজনক আক্ৰমণ কৰিলে একাংশ সন্দেহজনক লোকে আৰএছএছ নেতাক আক্ৰমণ কৰাক লৈ দেওবাৰে মঙ্গলদৈ মাছৰ বজাৰত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় মাছৰ দৰ দামক কেন্দ্ৰ কৰি দুই ফৰ্ডৰ সংঘাত পিছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হোৱাৰ পৰিস্থিতি ক্ষান্ত হয় রাজ্যত বৃদ্ধি পোৱা নারীজনিত অপরাধক লৈ হৰব হদু অসম মিস্ত্রি আৰু শ্ৰমিক সন্থা অসমত খিলঞ্জীয়া শ্ৰমিকৰ মূল্য নাই বহিৰাজ্যই বুজি পায় অসমৰ শ্ৰমিকৰ মূল্য এই মন্তব্য হদু অসম মিস্ত্রি আৰু শ্ৰমিক সন্থা তেজপুৰত হদু অসম মিস্ত্রি আৰু শ্ৰমিক সন্থাই দিয়া এখন সংবাদমেলত কেইবাটাও গুৰুতৰ অভিযোগ উত্থাপন কৰিছে হদু অসম মিস্ত্রি আৰু শ্ৰমিক সন্থাই সমগ্ৰ অসমতে সন্দেহজনক বাংলাদেশী মূলৰ শ্ৰমিকৰে নামনি অসমৰ পৰা উজনি অসম ভৰি পৰিছে বুলি উল্লেখ কৰিছে নারী নির্যাতন চুরি ডকাইতি বিভিন্ন অপরাধত একাংশ মিস্ত্রি আৰু শ্ৰমিক জড়িত থকাৰ অভিযোগ তুলিছে সংগঠনটোৱে এনে মিস্ত্রি শ্ৰমিকক কোনো কামতে নলগাবলৈ অসমৰ খিলঞ্জীয়া জনগণৰ প্ৰতি আহ্বান হদু অসম মিস্ত্রি আৰু শ্ৰমিক সন্থাৰ
ঢিঙর ঘটনার পিছতে মিয়ার বিরুদ্ধে সরব হয়ে পড়েছে হদৌতাই আহোম ছাত্র সন্থা শিবসাগর আর নাজিরাত মিয়া বিচারি হদৌতাই আহোম ছাত্র সন্থায় চলাইছে অভিযান দেওবারের পর উজনির প্রতিখান আঞ্চলিক সমিতিয়ে মিয়া বিচারি চলাইছে অভিযান শিবসাগর দরবার রোডর দেওবরিয়া বজারত হ্রাস পালে পঞ্চাশ ষাটি শতাংশ ব্যবসায়ী প্রতি সপ্তাহতে বজারখন আন ঠাইরপর আহিছিল মিয়া ব্যবসায়ী ঢিংকাণ্ডর পিছতে শিবসাগর মিয়ার প্রবেশ নিষিদ্ধ করেছিল জাতীয় সংগঠন সমূহে দেওবারের দিনটি দেওবরিয়া বজারখন নাই মিয়া ব্যবসায়ী শিবসাগরের নাজিরার বালিঘাটের আতাসুয়ে আরম্ভ করেছে মিয়া ভাগাও অভিযান বালিঘাটের অলিয়ে গলিয়ে মিয়া লোক বিচারি সক্রিয় হয়ে পড়েছে আতাসু দল নগাঁও ঢিঙত সংঘটিত হওয়া চাঞ্চল্যকর ঘটনার পিছতে এটা সরব হয়ে পড়েছে আতাসু সংগঠনটে এক সপ্তাহের সময়সীমা বান্ধি দিছে মিয়া লোক সন্দেহজনক লোক গোলাঘাট ত্যাগর হুঙ্কার একুশটাক জাতীয় সংগঠনের ঢিং কাণ্ডর পিছতে এই হুঙ্কার দিছে সংগঠন কেটায় ঐক্যমঞ্চ গঠনের পিছত উত্থাপন করা হয় কেবাটাও দাবি গোলাঘাটত বহিরাগত সংগঠনে অনুষ্ঠান পাতিব নোৱাৰিব বুলি একুশটাক জাতীয় সংগঠনে সিদ্ধান্ত গ্রহণ করেছে গোলাঘাটত বহিরাগত ব্যবসায়িক প্রতিষ্ঠানের নাম ফলকত অসমীয়া ভাষা ব্যবহার করব লাগিব খিলঞ্জিয়ার ভূমি বহিরাগতায় ক্রয় করব নোৱাৰিব লগতে জিলাখনৰ ভিন্ন কামত নিয়োজিত সন্দেহযুক্ত লোকক গোলাঘাট ত্যাগরও দাবি একুশটাক জাতীয় সংগঠনের তিনিচুকীয়াৰ থানা চারিআলি টাই আহোম ছাত্র সন্থার উত্তাল প্রতিবাদ বিধায়ক আব্দুর রশিদ মণ্ডলৰ পুতলিকা দাহ কৰি উত্তাল প্রতিবাদ বিধায়কজনে ঢিংকাণ্ডৰ অভিযুক্তৰ পক্ষত থাকি মন্তব্য দিয়াৰ অভিযোগ সংগঠনটো মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার হাতত থাকা গৃহ বিভাগের মূরের গেলিবলে আরম্ভ করার অভিযোগ যা দুটা মাহত বাইশটাক ধর্ষণ বা ধর্ষণের অপচেষ্টার ঘটনা পোহর আছে এনকাউন্টারে সমস্যার সমাধান নহয় এই অভিযোগ আনিছে কৃষমুক্তি সংগ্রাম সমিতির সাধারণ সম্পাদক বিদ্যুৎ শইকীয়া তিনিচুকীয়া জেলা বিগত দুটা দিনত দুটাক কিশোরী যৌন নির্যাতনের ঘটনা পোহর লো আর এই ঘটনার পিছতে তিনিচুকীয়া টাই আহোম ছাত্র সন্থার প্রতিক্রিয়া নারী সুরক্ষার বাবে সকলকে মার বান্ধি ওলা আসবলে আহ্বান ছাত্র সংগঠনটির তামারহাটর হাতিধুরাত 127 নম্বর রাষ্ট্রীয় ঘাইপথত তামারহাট আঞ্চলিক ছাত্র সন্থার প্রতিবাদী কার্যসূচী রাজ্য সংঘটিত জঘন্য ধর্ষণ কাণ্ড হত্যাকাণ্ডর বিরুদ্ধে ব্যবস্থা গ্রহণের আহ্বান জানালে রাজ্যের গৃহ বিভাগের বিরুদ্ধে সাব্যস্ত করলে প্রতিবাদ সামাজিক মাধ্যমত সন্দেহযুক্ত বাংলাদেশী নাগরিকক প্রহার করা ভাইরেল ভিডিও সন্দর্ভত শিবসাগরত আসুর সংবাদ মেল শিবসাগরের কোনো স্থানত এনে ঘটনা সংঘটিত হওয়া নাই আসুর কোনো বিষয়ববিয়ায় এই ভিডিওর জড়িত নহয় বলে স্পষ্ট করে দিছে শিবসাগর জিলা ছাত্র সন্থায় গোয়ালপাড়া মাটিয়াত ভূমি বেদখল করে বসতি স্থাপন করা একাংশ সন্দেহজনক নাগরিকে এই ঘটনার পিছতে প্রতিক্রিয়া কম দিনের ভিতরতে মাটিয়ার একাংশ জলাশয় আর হস্তীদণ্ডীর অবৈধভাবে ঘর নির্মাণ করেছে সন্দেহজনক নাগরিকে মাটিয়াত থাকা সরকারি মুগা চুমনি এখনের প্রায় 70% মাটিও দখল করেছে সন্দেহজনক নাগরিকে আনহাতে এই ক্ষেত্রে নীরব দর্শক গোয়ালপাড়া জেলা প্রশাসন অতি শীঘ্রে সরকারি ভূমি তথা হস্তীদণ্ডীর ভূমি দখল করে নির্মাণ করা ঘর সমূহ উচ্ছেদ করবলে দাবি তুলিছে স্থানীয় রাইজে বঙ্গাইগাঁওর ওল্ড কলোনীত গুলিচালনার ঘটনা গুলি ফুটায় ছজনীয়া যুবকর দল এটার তাণ্ডব শনিবার নিশা ওল্ড কলোনীর রাতুল মেধি নামের যুবকজনের ঘর গুলিচালনার ঘটনা সংঘটিত করে শনিবারে নিশা রাতুল মেধি নামের যুবকজনের প্রবেশ করেছিল ঘরত ছজনীয়া যুবকর দল এটায় প্রথমে দুইটা পক্ষের মাজত কাজিয়ার সূত্রপাত ঘটে তর্কাতর্কিতে ক্ষান্ত না থাকি যুবকর দলটিয়ে শূন্যলে গুলি ফুটায় সন্ত্রাসের সৃষ্টি করেছে শূন্যলে গুলিচালনা করে পলায়নের চেষ্টা করার সময়তে রাজপথত গাড়ির সম্মুখত পড়ে এজন যুবক লগেলগে রাইজে পিস্তল সহ প্রসেনজিৎ ব্যানার্জি নামের এজন যুবকক আটক করে শনিবারে নিশায় ঘটনাস্থলীত উপস্থিত হয়ে বঙ্গাইগাঁও আরক্ষী আরম্ভ করেছে তদন্ত আরক্ষীয়ে প্রসেনজিৎ ব্যানার্জির পর পিস্তল সহ জব্দ করেছে তিনিজয়া সজীব গুলি আরক্ষীয়ে জব্দ করেছে ছজনীয়া দুর্বৃত্তর দলটির বাহনখন রনি দাস নামের যুবকজন গোলাঘাট কুরুকা গাঁও চাঞ্চলকর হত্যাকাণ্ড ভায়েকর হাতত প্রাণ গোল ককায়েকর ঘরুয়া কাজিয়ার পরিণতিতে সংঘটিত এই হত্যাকাণ্ড ধৈর্য শইকীয়া হত্যা করলে জ্যেষ্ঠ ভাতৃ প্রবীণ শইকীয়া শনিবারে নিশা আহার গ্রহণ করার পিছতে ককায়েকর সঙ্গে কথার কটাকটি লাগিছিল ধৈর্য শইকীয়ার হঠাৎ ককায়েকক আক্রমণ করলে প্রবীণ শইকীয়ায় আর আনহাতে হত্যাকাণ্ড সংঘটিত করিয়ে পলায়ন করলে ধৈর্য শইকীয়ায় হত্যাকারী বিচারি গোলাঘাট আরক্ষী আরম্ভ করেছে তদন্ত মরিগাঁওর গ্যালেক্সি বার কাম রেস্টুরেন্টত উত্তপ্ত পরিস্থিতির সৃষ্টি হল শনিবারে নিশা তনু বরা নামের এজন উদন্ত যুবকে রেস্টুরেন্টখনের স্বত্বাধিকারীর পত্নীক প্রহার করে তারপরে স্থানীয় রাইজে উদন্ত যুবকজনক ধরে মরিগাঁও আরক্ষীর হাতত গতাই দিয়ে তনু বরা নামের উদন্ত যুবকজনে গ্যালেক্সি রেস্টুরেন্টখনের স্বত্বাধিকারীক পূর্বে প্রাণনাশর ভাবুকি দিয়েছিল এই সন্দর্ভত গ্যালেক্সির মালিকপক্ষে মরিগাঁও থানাত এজাহার দাখিল করেছিল যদিও তনু বরার পিতৃ মাতৃর অনুরোধত এজাহারখন উঠাই লওয়া হয়েছিল
কোকরাঝাৰ জিলা গোসাইগাঁও দুই জনজাতীয় নাবালিকার ধর্ষণ কাণ্ডর ঘটনা আরক্ষীর প্রাথমিক তদন্ত পোৱা নাই ধর্ষণের কোনো নির্ভরযোগ্য তথ্য প্রমাণ ধর্ষণের অভিযোগত আরক্ষী সোধা পোছা করা তিনি যুবক কাইলৈ কোকরাঝাৰ দণ্ডাধীশৰ আদালতত হাজির করা হব তিনিচুকীয়া পুনৰ যৌন নিৰ্যাতনৰ ঘটনা অমৰ চক্ৰৱৰ্তী নামৰ এটা দম্পতি এগৰাকী কিশোৰীক যৌন নিৰ্যাতন চলোৱাৰ অভিযোগ ভুক্তভোগী কিশোৰীগৰাকীৰ পৰিয়ালে তিনিচুকীয়া সদৰ থানাত ৰুজু কৰিছে এটা গোচৰ ভুক্তভোগী কিশোৰীগৰাকীৰ পৰিয়ালৰ গোচৰৰ পিছতেই আৰক্ষীৰ জালত পৰিছে লম্পট চৰিত্ৰৰ অমৰ চক্ৰৱৰ্তী তিনিচুকীয়াৰ লাইফ লাইন চিকিৎসালয়ৰ সমীপত শনিবাৰে সন্ধিয়া সংঘটিত হৈছে এই ঘটনা পুৰণি গুদামৰ বিৰহী গাঁৱত ৰাইজে কাণত ধৰাই আঁঠু কঢ়ালে ড্ৰাগছ পেডলাৰক দেওবাৰে পুৱা স্থানীয় ৰাইজে ড্ৰাগছ পেডলাৰ দীপ হুছেইন আৰু বাবু নামৰ এজন যুৱকক ড্ৰাগছসহ হাতেলোতে ধৰাই পেলালে ঘটনাৰ চেকবুজি ঘটনাস্থলীৰ পৰা পলায়ন কৰিলে বাবু নামৰ যুৱকজনে দীপ হুছেইনে চামগুৰি বৰমাৰ পৰা ড্ৰাগছ সৰবৰাহ কৰি বিৰহী গাঁৱত বিক্ৰী কৰিবলৈ লওঁতে ৰাইজে হাতেলোতে ধৰাই পেলালে ড্ৰাগছ পেডলাৰৰ বিৰুদ্ধে পুৰণি গুদাম আৰক্ষীৰ ভূমিকাক লৈ অসন্তুষ্ট স্থানীয় ৰাইজ আজাৰা আৰক্ষীৰ জালত চাৰি ড্ৰাগছ আসক্ত যুৱক মহানগৰীৰ আজাৰাৰ ঠাকুৰীয়াপাৰা ড্ৰাগছ সেৱন কৰি থকা অৱস্থাতে ৰাইজে স্থানীয় যুৱকেইজনক ধৰি আৰক্ষীক গতাই দিলে পিছত আজাৰা আৰক্ষীয়ে ড্ৰাগছ আসক্ত যুৱককেইজনৰ বিৰুদ্ধে কেইবাটাও গোচৰ ৰুজু কৰিছে জেললৈ প্ৰেৰণ কৰিছে ডিব্ৰুগড়ত চোৰৰ সন্ত্ৰাস চলিছে দিন দুপৰতে কেচিৰে আক্ৰমণ কৰিলে বহু লোকক চোৰে স্থানীয় ৰাইজে অৱশেষত কৰাত্ত কৰিলে চোৰটোক ডিব্ৰুগড় মহানগৰৰ পল্টন বজাৰৰ পৰা জ্যোতিনগৰলৈকে চোৰটোৱে সন্ত্ৰাস চলাইছিল অৱশেষত জ্যোতিনগৰত ৰাইজে কৰাত্ত কৰি চোৰটোক আৰক্ষীক চমজাই দিলে ৰঙাপৰাৰ নাহৰণী চাহ বাগিচাৰ সমীপৰ ৰেলৱে গেটত অবৈধ কাঠ ভৰ্তি ট্ৰাক জব্দ কৰা হৈছে অৰুণাচলৰ পৰা চোৰাং কাঠ লৈ ঢেকীয়াজুলি অভিমুখে গৈ থকা সময়তে আমাৰিবাৰী বনকৰ্মীয়ে ট্ৰাকখন জব্দ কৰিলে বনকৰ্মীক দেখি ঘটনাস্থলীৰ পৰা ট্ৰাক এৰি পলায়ন কৰিলে চালকে বন বিভাগে জব্দ কৰা কাঠখিনিৰ মূল্য প্ৰায় 3 লাখ টকা হ'ব তামোলপুৰ জিলাৰ গুৰেশ্বৰৰ বেটা গাঁৱৰ পুঠিমাৰী নৈত অচিনাক্ত মহিলাৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য দেওবাৰে পুৱা স্থানীয় ৰাইজে প্ৰত্যক্ষ কৰা মৃতদেহটো পিছত ৱাকপুৰ আৰক্ষী চকী আৰু গুৰেশ্বৰ আৰক্ষীৰ উপস্থিতিত উদ্ধাৰ কৰা হয় গুৱাহাটী মহানগৰীৰ ভাড়াঘৰৰ জঘন্য ঘটনা ভাড়াঘৰৰ কোঠাত এগৰাকী কিশোৰীক যৌন নিৰ্যাতন নিচাহুত দ্ৰব্য খোৱা অচেতন কৰি কিশোৰীগৰাকীক যৌন নিৰ্যাতন চলাই এজন যুৱকে দৰঙৰ পৰা কিশোৰীগৰাকীক ফুচুলাই আনিছিল জাহানাৰা বেগম নামৰ এগৰাকী মহিলাই ধনৰ বিনিময়ত কিশোৰীগৰাকীক এজন যুৱকৰ হাতত মহিলাগৰাকীয়ে বিক্ৰী কৰিছিল কেইবাবাৰো যৌন নিৰ্যাতনৰ বলি হোৱা কিশোৰীগৰাকী ভাড়াঘৰৰ পৰা পলায়ন কৰি ৰাজপথত ঘূৰি থকা অৱস্থাতে আৰক্ষীৰ পেট্ৰলিঙৰ বাহনে কিশোৰীগৰাকীক উদ্ধাৰ কৰিছিল জুৰিপাৰা ভাড়াঘৰত যৌন নিৰ্যাতনৰ বলি হৈছিল কিশোৰীগৰাকী পিছত কিশোৰীগৰাকীৰ স্বীকাৰোক্তিৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে জাহানাৰা বেগমক ঘটনা সন্দৰ্ভত আৰক্ষীৰ তদন্ত আছে অব্যাহত মৰাণৰ খোৱাঙত কিশোৰীক যৌন নিৰ্যাতনৰ ঘটনা ঘৰত কোনো নথকাৰ সুযোগ লৈ কিশোৰীক যৌন নিৰ্যাতন অভিযুক্ত প্ৰসন্ন দাসক গ্ৰেপ্তাৰ খোৱাং আৰক্ষীৰ ধৃত প্ৰসন্ন দাসৰ ঘৰ কাৱৈমাৰী গাঁৱত লম্পট প্ৰসন্নক গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰা হৈছে মেৰাপানী অসম নাগালেণ্ড সীমান্তত অব্যাহত আছে উত্তেজনা অসমৰ ভূমিত নগা আদৰণি গেট নিৰ্মাণ কৰাক লৈ অঞ্চলজুৰি তীব্ৰ প্ৰতিক্ৰিয়া 2019 চনতে স্থাপন কৰিব বিচৰা সৰুপানীৰ পৰা লিফি বস্তিলৈকে যোৱা প্ৰৱেশদ্বাৰত নগাই পুনৰ আদৰণি গেট নিৰ্মাণ কৰাক লৈ উত্তেজনাৰ সৃষ্টি হয় শেহতীয়াকৈ নাগালেণ্ড প্ৰশাসনে গেটখন পুনৰ নিৰ্মাণৰ বাবে অনুমতি বিচাৰি সৰুপানীত থকা চি আৰ পি এফক লিখিত আবেদন দিছিল কিন্তু চি আৰ পি এফে এই অনুমতি প্ৰদান কৰা নাছিল দেওবাৰে অঞ্চলটোত এই ঘটনাৰ বুজ লবলৈ জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ গোলাঘাট জিলা সমিতিৰ এটা দল সেই স্থানত উপস্থিত হয় আৰু চি আৰ পি এফৰ সৈতে যোগাযোগ কৰাত চি আৰ পি এফৰ বিষয় ববিয়াই সমগ্ৰ গোলাঘাট জিলাখনতেই বিবদমান এলেকাত পৰে বুলি কোৱাত জাঙোৰ খাই উঠিছে সংগঠনটো শীঘ্ৰে চি আৰ পি এফৰ বিষয়াগৰাকীক উক্ত স্থানৰ পৰা বদলি কৰিবলৈ দাবী জনালে লগতে নগা অবৈধভাৱে অসমৰ ভূমিত নিৰ্মাণ কৰা গেটৰ কাম বন্ধ কৰিবলৈও অসম প্ৰশাসনক দাবী জনাইছে সংগঠনটোৱে হোজাৰ মৰেল পুলিচিং কাণ্ডৰ তদন্ত অব্যাহত আছে চাৰি অভিযুক্তক লগত লৈ ঘটনাৰ চীন ৰিক্ৰিয়েশ্যন কৰিলে আৰক্ষীয়ে কিছুদিন পূৰ্বে গণপ্ৰহাৰত প্ৰাণ হেৰুৱাইছিলে ফৰিদ উদ্দিন নামৰ এজন ট্ৰাক চালকে চুৰিৰ সন্দেহত বৰ্বৰভাৱে ট্ৰাক চালকজনক আক্ৰমণ কৰিছিল একাংশই ঘটনা সন্দৰ্ভত চাৰি অভিযুক্তক গ্ৰেপ্তাৰ কৰা হৈছে সমাগত মিচিং স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন গহপুৰ বিধানসভা সমষ্টিৰ পূৰ্বতে পৰিছিল লোহিতমুখ পৰিষদীয় সমষ্টিত এইবেলি দুটা সমষ্টি গঠন কৰা হৈছে লোহিতমুখ আৰু বুৰৈ ইতিমধ্যে মিচিং জাতীয় ৰাজনৈতিক দলসমূহে ৰণসিংহা বজাইছে মিচিং অধ্যুষিত অঞ্চলসমূহত
শিবসাগৰত বান হুকালেও দুৰ্দশাৰ অন্ত পৰা নাই বানপীড়িতৰ দৰিকা দিচাং দিৰৈৰ নদীৰ বানৰ কবলত পৰা সংখ বিঘা খেতি সম্পূৰ্ণভাৱে নষ্ট হৈছে আনহাতে যিখিনি খেতি নষ্ট নোহোৱাকৈ আছে তাতো চৰহা পোকৰ উপদ্ৰৱ যাৰ বাবে চহা কৃষকসকলৰ মাজত লাগিছে হাহাকাৰ অসম শক্তি বিতৰণ কোম্পানীৰ অধীনত গাঁৱে গাঁৱে বিদ্যুতৰ খুটা পুতাৰ নামত বহিৰাজ্যৰ ঠিকাদাৰী প্ৰতিষ্ঠানে চলাইছে কোটি কোটি টকাৰ লুণ্ঠন ৰাজ তথ্যজনৰ অধিকাৰ আইনৰ আধাৰত এই সমস্ত কেলেংকাৰী পোহৰলৈ আনিছে আৰ টি আই কৰ্মী দিলীপ নাথে ঢেকিয়াজুলি সমষ্টিৰ ৰমিয়পুৰ পঞ্চায়তৰ নাৰেংকাটিৰ পৰা বালিখুটি সংযোগী পথৰ দুৰৱস্থাই এজাক বৰষুণ দিলে যাতায়াতৰ অনুপযোগী হৈ পৰা পথছোৱা জনপ্ৰতিনিধিক শীঘ্ৰে মেৰামতি কৰি দিবলৈ আহ্বান স্থানীয় ৰাইজৰ গোৱালপাৰাৰ দুৰ্গা মন্দিৰৰ পথ নিৰ্মাণত হোৱা অনিয়মৰ বিৰুদ্ধে ৰাইজৰ প্ৰতিবাদ গোৱালপাৰা চহৰৰ দুৰ্গা মন্দিৰৰ পৰা মাকৰি লৈ যোৱা পথছোৱা নিৰ্মাণত ঠিকাদাৰে অতি নিম্নমানৰ কাম কাজ কৰাৰ লগতে ঠায়ে ঠায়ে পথটো ইতিমধ্যে খহি যোৱাত ঠিকাদাৰৰ বিৰুদ্ধে জাঙো খাই উঠিছে আৰু উত্তাল প্ৰতিবাদ কৰিছে স্থানীয় ৰাইজে পানীৰ অভাৱত বিশ্বনাথৰ বিহালীৰ বগীজুলিৰ ধাননি পথাৰ মেলিছে চিৰাল ফাটসমূহ সুপৰিকল্পিত জলসিঞ্চন ব্যৱস্থাৰ অভাৱত খেতিয়কসকলে চিৰাল ফাট মেলা শুকান পথাৰতে এতিয়া ভূঁই ৰবলগীয়া হৈছে অঞ্চলটোত এজাক বৰষুণ বিচাৰি ভগৱানৰহে সেৱা কৰিছে এতিয়া দুৰ্ভগীয়া খেতিয়কে মঙলদৈ চপাইস্থিত নৱগ্ৰহ মন্দিৰত মন্ত্ৰী কেশৱ মহন্ত উপস্থিত হৈ সমাজৰ পৰা অপশক্তি বিনাশ হোৱাৰ কামনাৰ্থে দেওবাৰে মন্ত্ৰী কেশৱ মহন্তই পূজা অৰ্চনা আগবঢ়ালে নৱগ্ৰহ মন্দিৰৰ মন্ত্ৰীগৰাকীক সংগ দিলে প্ৰাক্তন মন্ত্ৰী ডঃ জয়নাথ শৰ্মাই বঙাইগাঁও জিলাৰ কাকৈজানাত আঘাতপ্ৰাপ্ত অৱস্থাত এটা সোণালী বান্দৰ উদ্ধাৰ কৰা হৈছে কাকৈজানা সংৰক্ষিত বনাঞ্চলৰ সমীপত উজান ৰাভাপাৰা গাঁৱৰ পৰা আঘাতপ্ৰাপ্ত অৱস্থাত বন বিভাগে উদ্ধাৰ কৰিলে সোণালী বান্দৰ পোৱালিটো মহানগৰীৰ ৰাজপথত গজৰাজৰ তয়াময়া ৰণ যুঁজ দেখা গ'ল শনিবাৰে নিশা ব্যস্ত ৰাজপথত মাজত দেখিবলৈ পোৱা গ'ল দুই গজৰাজৰ এই ৰণ দুই বন্যহস্তীৰ যুঁজ দেখি আতংকিত হৈ পৰি পথচাৰী তথা বাহন চালকসকল অৱশ্যে সৌভাগ্যক্ৰমে দুই বন্যহস্তীৰ আক্ৰমণত হতাহত হোৱা নাই কোনো লোক ঘোষা পজাতেই দুই সন্তানৰ সৈতে স্বামী হেৰা মহিলাই জীৱন সংগ্ৰাম কৰিবলগীয়া হৈছে কলিয়াবৰৰ দলগাঁৱত বৰপেটা গাঁৱৰ আৰ্থিকভাৱে দুৰ্বল জোনালী বৰা নামৰ মহিলাগৰাকীয়ে আজিলৈকে লাভ কৰা নাই এটাও চৰকাৰী গৃহ মাত্ৰ অৰুণোদয় আঁচনিৰ ধন কিছু লাভ কৰিছে তাৰ বাদে চৰকাৰী বিভিন্ন সা সুবিধাৰ পৰাই বঞ্চিত হৈ আহিছে মহিলাগৰাকী মেৰাপানীৰ এহাল বৃদ্ধ পিতৃ মাতৃৰ কৰুণ কাহিনী দুয়োকে দুয়োৰে বিচনাখনে একমাত্ৰ সম্বল হৈ পৰিছে স্বামীৰ আলপৈচান ধৰি এতিয়া অৱশেষত নিজেও হৈ পৰিছে শয্যাগত আৰু অৱস মহিলাগৰাকী বৃদ্ধ সময়ত সন্তানেও নিদিয়ে শংক উপায়ন্ত হৈ দুৰ্ভগীয়া মিনু চুতীয়াই এতিয়া সহায় বিচাৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ আগৰতলাৰ বান বিধ্বস্ত অঞ্চল পৰিদৰ্শন কৰিলে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী মানিক চৰকাৰে দেওবাৰে বানত ক্ষতিগ্ৰস্ত হোৱা আগৰতলা শ্ৰীলংকাৰ বস্তি মুখ্যমন্ত্ৰী মানিক চৰকাৰ উপস্থিত হৈ ক্ষমা কৰিব মানিক চাহা উপস্থিত হৈ বানপীড়িত লোকসকলৰ মাজত ঔষধ আৰু ব্লিচিং পাউডাৰ বিতৰণ কৰিলে কানপুৰত অনুষ্ঠিত ৰাষ্ট্ৰীয় ছাব জুনিয়ৰ টাইকোৱাণ্ডো টুৰ্ণামেণ্টত নগাঁৱৰ তিনি খেলুৱৈৰ স্বৰ্ণ পদক অৰ্জন দেওবাৰে কচলো খোৱাৰ ৰাস মন্দিৰ প্ৰাংগণত টাইকোৱাণ্ডো খেলুৱৈ কেইগৰাকী খটুৱা অসম টাইকোৱাণ্ডো ফেডাৰেচন আৰু নগাঁও জিলা টাইকোৱাণ্ডো সন্থাৰ ফালৰ পৰা সম্বৰ্ধনা জ্ঞাপন কৰা হয় সৰুহজাইত সম্প্ৰতি চলি আছে খেল মহাৰণ দ্বিতীয় প্ৰস্তুতি এই ক্ৰীড়া মহাৰণৰ দ্বিতীয় সংস্কৰণৰ পৰাই আৰু একাধিক খেলুৱৈ জন্ম দিয়াৰ পৰিকল্পনা ৰাজ্য চৰকাৰৰ ক্ৰীড়া বিভাগৰ ১২৬বিধ ঔষধ ব্যৱহাৰত ভাৰত চৰকাৰৰ নিষেধাজ্ঞা দুই বা ততোধিক ঔষধ উপাদানৰ নিৰ্দিষ্ট সংযোজনেৰে প্ৰস্তুত কৰা তথা এফ ডি চি ঔষধ ব্যৱহাৰত কেন্দ্ৰীয় চৰকাৰে নিষেধাজ্ঞা জাৰি কৰিছে কেন্দ্ৰই নিষেধাজ্ঞা জাৰি কৰা ১৫৬বিধ ঔষধেই দেশত বহুলভাৱে ব্যৱহৃত হৈ আহিছে এই ঔষধৰ মাজত বেক্টেৰিয়া নাশক পানী লগা এলাৰ্জি জ্বৰ গাৰ বিষৰ কেইবাবিধ ঔষধ আছে আটাইকেইবিধ ঔষধৰে মানুহৰ দেহৰ বাবে ক্ষতিকাৰক প্ৰভাৱ পেলাব পাৰে আৰু উপাদান আছে বুলি ঔষধ পৰামৰ্শ নিৰ্ণয় গোটে প্ৰকাশ কৰিছে আৰ্জিকৰ মেডিকেল কলেজ আৰু চিকিৎসালয়ত সংঘটিত বিত্তীয় কেলেংকাৰী ফাদিল হৈছে চি বি আই দেওবাৰে এই সন্দৰ্ভত কলকাতাৰ 15টা স্থানত অভিযান চলাই বিত্তীয় কেলেংকাৰীৰ অন্যতম অভিযুক্ত প্ৰাক্তন অধ্যক্ষ আৰ্জিকৰৰ সন্দীপ ঘোষৰ ঘৰটো দেওবাৰে পুৱা চি বি আইৰ দলে উপস্থিত হৈ অভিযান কৰে আৰ্জিকৰ মেডিকেল কলেজ হাস্পতালৰ চিকিৎসক ডাঃ দেৱাশীষ সোমৰ ঘৰতো চি বি আই চলাইছে অভিযান মেডিকেল কলেজখনত চলা বিত্তীয় কেলেংকাৰী সন্দৰ্ভত চি বি আই নিজাববীয়াকৈ এটা গোচৰ ৰুজু কৰি চলাইছে এই অভিযান মেডিকেল কলেজ হাস্পতালখনৰ ফৰেনচিক মেডিচিনৰ চিকিৎসক ডাঃ দেৱাশীষ সোম
দেবারে কলকাতা চিকিৎসক ধর্ষণ আর হত্যাকাণ্ডের অভিযুক্ত সঞ্জয় রায় পলিগ্রাফ টেস্ট সম্পন্ন হয়েছে শনিবারে কারিগরী সমস্যা বাবে কারাগারত সঞ্জয় রায় পলিগ্রাফ টেস্ট সম্পন্ন হওয়া নাছিল দেবারে সিবিআই তরফৰ পৰা সম্পন্ন হয়েছে পলিগ্রাফ টেস্ট কলকাতা ধর্ষণ আর হত্যাকাণ্ডের উচ্চর হইতে জড়িত প্রাক্তন অধ্যক্ষ সন্দীপ ঘোষের পলিগ্রাফ টেস্ট সম্পন্ন হয়েছে শনিবারে সিবিআই তরফৰ পৰা সন্দীপ ঘোষকে ধরে ছজন লোকের পলিগ্রাফ টেস্ট করা হয় নয়াগছর নিশা কর্তব্যরত অবস্থা থাকা প্রাক্তন অধ্যক্ষ সন্দীপ ঘোষ আর চারিজন চিকিৎসক আর এজন অসামরিক স্বেচ্ছাসেবকর পলিগ্রাফ টেস্ট করা হয়েছে দিল্লির কেন্দ্রীয় ফরেন্সিক বিজ্ঞান পরীক্ষাগারের পলিগ্রাফ বিশেষজ্ঞর দ্বারা এই টেস্ট সম্পন্ন করা হয় মহারাষ্ট্র জলগাঁওত লাখপতি বাইদেউ সম্মিলনত অংশ ললে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে আর দেওবারে প্রধানমন্ত্রী নরেন্দ্র মোদিয়ে লাখপতি বাইদেউ আসনের অধীন মহিলাসকলক এখনি প্রমাণপত্র প্রদান করলে এই অনুষ্ঠানত প্রধানমন্ত্রী সঙ্গ দিয়ে মহারাষ্ট্র মুখ্যমন্ত্রী একনাথ শিন্দে রাজস্থানের আজমেরত কৃত্রিম বানর হাহাকার পরিস্থিতি নেড়ানেপেড়াকৈ হয়ে থাকা বরষুণের ফলত আজমের শহর ডুব গেছে কৃত্রিম বানর কৃত্রিম বানর সদাবিষ্ট শহরখন ছবির হয়ে পড়েছে স্বাভাবিক জীবন যাত্রা গুজরাটের ভালসাদতো বানর সংহারী রূপ নেড়ানেপেড়াকৈ হওয়া বরষুণের ফলত ভালসাদ অঞ্চলটো বুর গেছে বানর বান প্লাবিত অঞ্চলটোর লোকসকল উদ্ধার করে সুরক্ষিত স্থানলৈ স্থানান্তরিত করেছে উদ্ধারকারী দলে অতি শীঘ্রে মহাকাশৰ পৰা পৃথিৱীলৈ উভতিব ভাৰতৰ কন্যা 2025 বৰ্ষৰ আৰম্ভণিতেহে অৱশ্যে স্পেচ এক্স বাহনত পৃথিৱীলৈ উভতি আনিব পৰা যাব সুনিতা উইলিয়ামছক নাছাই প্ৰকাশ কৰিছে এই তথ্য উল্লেখযোগ্য যে প্ৰায় দুমাহ ধৰি মহাকাশত আবদ্ধ হৈ আছে ভাৰতীয় মূলৰ মহাকাশচাৰী সুনিতা উইলিয়ামছ আৰু বেৰী গিলমোৰ পাকিস্তানৰ বালুচিস্তানৰ পিছিনাৰ জিলাত ভয়ংকৰ বোমা বিস্ফোৰণৰ ঘটনা শনিবাৰে সংঘটিত বোমা বিস্ফোৰণত দুটি শিশু নিহত হোৱাৰ লগতে 16 জন লোক আহত হৈছে পিছিনা আৰক্ষী মুখ্য কাৰ্যালয়ৰ সমীপতে সংঘটিত হয় এই বোমা বিস্ফোৰণৰ ঘটনা ছচিয়েল মিডিয়া প্লেটফৰ্ম টেলিগ্ৰামৰ জনক পল ড্ৰভক ফ্ৰান্সৰ বৰ্গিছ বিমানবন্দৰত ইতিমধ্যে আটক কৰা হৈছে গ্ৰেপ্তাৰ কৰিছে আজাৰবাইজানৰ পৰা বিমানযোগে আহি থকা অৱস্থাতে ফ্ৰান্সৰ আবকাৰী বিভাগে পল ড্ৰভক আটক কৰে ড্ৰাগছ সৰবৰাহ আৰু ধন কেলেংকাৰীৰ অভিযোগতে আটক কৰা হৈছে টেলিগ্ৰামৰ জনক ড্ৰভক পুনৰ যুদ্ধৰ দিশে আগবাঢ়িছে মধ্যপ্ৰাচ্য লেবাননৰ সন্ত্ৰাসবাদী সংগঠন হিজবুল্লাহ ইজৰাইলৰ বিৰুদ্ধে সামৰিক অভিযান ঘোষণা কৰিছে ইয়াৰ পিছতে ইজৰাইলে হিজবুল্লাহৰ বিৰুদ্ধে ঘোষণা কৰিছে সামৰিক অভিযান ইতিমধ্যে ইজৰাইললৈ লক্ষ্য কৰি হিজবুল্লাহ নিক্ষেপ কৰিছে 320 আৰু অধিক দীৰ্ঘ দূৰত্ব ভেদি কাটিউচা ৰকেট ইফালে হিজবুল্লাহৰ লেবানন স্থিত ঘাটিটো ইজৰাইলৰ বায়ুসেনাই আক্ৰমণ চলাইছে 100 জেটেৰে ইজৰাইলৰ চোৰাংচ সংস্থা মোছাদে লেবাননত থকা হিজবুল্লাহৰ কেইবাটাও ঘাটি চিনাক্ত কৰি সামৰিক অভিযান আৰম্ভ কৰিছে ইয়াৰ ইজৰাইল ডিফেন্স ফৰ্চেও আকাশমাৰ্গেৰে আক্ৰমণ আৰম্ভ কৰিলে যোৱা মাহত হিজবুল্লাহৰ সামৰিক প্ৰধান ফুৱাদ শুকৰৰ হত্যাৰ প্ৰতিশোধ লোৱাৰ হুংকাৰ দিছে ইজৰাইলক হিজবুল্লাহ হিজবুল্লাহ ইজৰাইলৰ ভূখণ্ডত বৃহৎ আক্ৰমণ চলোৱাৰ পৰিকল্পনা ৰচনা কৰিছে আৰু ইজৰাইলৰ চোৰাংচোৱা সংস্থাই ইতিমধ্যে বিভিন্ন তথ্য যুগুত কৰিছে সমান্তৰালকৈ হিজবুল্লাহ আক্ৰমণ চলাব পৰা সম্ভাৱ্য ঘাটিসমূহ ধ্বংস কৰাত লাগিছে ইজৰাইল ইজৰাইলৰ নাগৰিকসকলকো সতৰ্ক কৰি দিছে ইজৰাইল চৰকাৰে যিকোনো ধৰণৰ বিপদৰ পৰা সাজু থাকিবলৈ আহ্বান প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহু সম্প্ৰতি গোটেই পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি ইজৰাইলৰ প্ৰধানমন্ত্ৰী বেঞ্জামিন নেতানেহুৱে আহ্বান জনোৱা জৰুৰীকালীন বৈঠকৰ পিছতে সমগ্ৰ ইজৰাইলত 24 ঘণ্টাৰ বাবে জৰুৰীকালীন অৱস্থা ঘোষণা কৰা হৈছে ইজৰাইলৰ পৰা 2200 কিলোমিটাৰৰো অধিক অতিক্ৰম কৰি লেবাননত থকা হিজবুল্লাহৰ ঘাটিত আক্ৰমণ কৰিছে বায়ুসেনা আনহাতে ইজৰাইলৰ বিমানবন্দৰসমূহত হিজবুল্লাহৰ পৰা আহিব পৰা ৰকেট আক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি কেইবাখনো বিমানৰ যাত্ৰা বাতিল কৰা হৈছে দিশ সলনি কৰি অন্য দিশেৰে বিমান চলাচলৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে ইজৰাইল হিজবুল্লাহৰ সংঘাতক লৈ আমেৰিকায়ো প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া ইজৰাইলৰ সপক্ষে আমেৰিকাই ব্যক্ত কৰিছে নিজৰ সমৰ্থন যাৰ ফলত মধ্যপ্ৰাচ্যত পুনৰ যুদ্ধৰ উপকণীয়ে দেখা দিছে হামাছৰ সৈতে ইজৰাইলে চলাই থকা যুদ্ধৰ প্ৰেক্ষাপটত নতুনকৈ সোমাই পৰিছে হিজবুল্লাহ নামৰ ইছলামী সন্ত্ৰাসবাদী সংগঠনটো 2023 চনৰ 7 অক্টোবৰত হামাছে ইজৰাইল আক্ৰমণ কৰাৰ পিছতে ধাৰাবাহিকভাৱে ইজৰাইলে চলাই আহিছে যুদ্ধ আৰু এই যুদ্ধত ইজৰাইল ডিফেন্স ফৰ্চৰ হাতত মৃত্যু ঘটিছে 40,000ৰো অধিক পেলেষ্টাইনী নাগৰিকৰ ইয়াৰ ভিতৰত হামাছৰ যোদ্ধা বহু আছে 28 আগষ্টৰ পৰা ফ্ৰান্সৰ পেৰিছত অনুষ্ঠিত হ'ব 17 সংখ্যক গ্ৰীষ্মকালীন পেৰাঅলিম্পিক 8 ছেপ্টেম্বৰলৈকে অনুষ্ঠিত হ'বলগীয়া পেৰাঅলিম্পিকত 22খন খেল 549টা ইভেণ্টত অনুষ্ঠিত হ'ব এইবাৰৰ পৰা অলিম্পিকত ভাৰতৰ হৈ এইবাৰৰ 84জন খেলুৱৈয়ে অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী শিলচৰ থকা সময়তে স্মাৰ্ট মিটাৰৰ বিৰুদ্ধে কংগ্ৰেছে কৰিলে প্ৰতিবাদ শিলচৰ চহৰৰ খুদিৰাম মূৰ্তিৰ তলত কংগ্ৰেছৰ অৱস্থান ধৰ্মঘট প্ৰতিবাদৰ সময়ত প্ৰতিবাদকাৰী আৰু আৰক্ষীৰ মাজত লাগিল হতাহতিও কেইবাগৰাকীও প্ৰতিবাদকাৰীক আটক কৰিছে আৰক্ষীয়ে
কামপুরত অনুষ্ঠিত হবলগা আমন্ত্রণমূলক প্রাইজ মানি ফুটবলক লৈ কামপুরত ক্রীড়া সংস্থার সংবাদ মেল পঁচিশ আগস্টৰ পৰা আৰম্ভ হবলগীয়া প্ৰতিযোগিতাখনত উন্নতা ফুটবল দলে অংশগ্ৰহণ কৰিব হাৰ্ফৰ জুবিন গাৰ্গলৈ ইউ এছ টিমৰ সন্মান বিশ্ববিদ্যালয়খনে জুবিন গাৰ্গলৈ আগবঢ়াইছে সন্মানীয় দিল্লীত সন্মান সংগীত জগতখনলৈ আগবঢ়োৱা অনবদ্য অৱদানৰ বাবে আগবঢ়োৱা হৈছে সন্মান গুৱাহাটী মহানগৰীত অব্যাহত চিলনী চোৰৰ সন্ত্ৰাসপ্ৰাত সমনলৈ যোৱা মহিলাৰ ডিঙিৰ পৰা কপিয়াই নিলে চিলনী চোৰে পুনৰ চেইন বাইকত আহিছিল দুটাকৈ দুৰ্বৃত্ত অসম জাতীয় পৰিষদৰ নলবাৰী জিলা সমিতিৰ পুনৰ গঠন কৰা হৈছে বিশিষ্ট সমাজসেৱী নগেন ডেকাক সভাপতিৰ দায়িত্ব দিয়া হৈছে মিঠাই খুৱাই গামোচা পিন্ধাই সভাপতি নগেন ডেকাক আদৰণি জনালে দলীয় নেতাকৰ্মী কামপুৰ বুকলুঙত চোৰে সন্ত্ৰাস চলাইছে অটলৈ দিন দুপৰতে ছাগলী চুৰ কৰিবলৈ আহি ধৰাও পৰিছে অৱশ্যে হাতে লোটে ছাগলী চুৰ স্থানীয় ৰাইজে উত্তমত সোধাই কঠীয়াতলী আৰক্ষী কটাই দিলে দুই চিলনী চুৰক ধৃত চুৰ দুটা কচুৱাৰ খাইৰুল ইছলাম আৰু গুলজাৰ হুছেইন ডিঙৰ হত্যাকাণ্ড ধৰ্ষণ কাণ্ডৰ ক্ষমা কৰিব ডিঙৰ ধৰ্ষণ কাণ্ডৰ বিৰুদ্ধে বাক্সাৰ গোবৰ্ধনাত আমচুৰ প্ৰতিবাদ হাতে হাতে বেনাৰ প্লে কাৰ্ড লৈ ধৰ্ষণকাৰীক ফাঁচি দিয়ক বিজেপি হাই হাই অসম চৰকাৰ হাই হাই আদি শ্লোগান দি উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে আমচু কৰ্মীসকলে শাসনাধিষ্ঠ বিজেপি দলৰ ভেটি সুদৃঢ়কৰণৰ লক্ষ্যৰে সদস্যতা অভিযান 2024ৰ আয়োজন আৰু শনিবাৰে ৰঙিয়া উত্তৰ কামৰূপ জিলা ভিত্তিত অনুষ্ঠিত কৰা হয় কৰ্মশালা ৰঙিয়াৰ ঐতিহাসিক হৰদত্ত বীৰদত্ত ভৱনৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় কৰ্মশালা বিজেপিৰ সশ্ৰহী কৰ্মকৰ্তাই অংশগ্ৰহণ কৰে ইয়াৰ সৈতে বিদায় লম নমস্কাৰ।